পানে ধোয়া অসমত এবাৰ খৰাং কোন পৰিছে হাজাৰ হাজাৰ বিঘা কৃষি ভূমি খবৰ নাই মুখ্যমন্ত্ৰী কুম্ভকৰ্ণৰ নিৰ্দা জলসিঞ্চন মন্ত্ৰী ফেচবুকত চৰ্চা চলা নাই কাৰণ যিসকল ভুক্তভোগী তেওঁলোকৰ বেছিভাগৰে নাই ফেচবুক একাউণ্ট সেইবাবেই অসমৰ মুখ্যমন্ত্ৰীয়ে গম পোৱা নাই ৰাজ্যত এতিয়া চলি আছে ফেচবুকত চৰ্চিত নোহোৱাৰ বাবেই মুখ্যমন্ত্ৰীয়ে জৰুৰী পৰ্যালোচনাৰ বৈঠকৰ আয়োজন কৰা নাই বিষয়াৰ দলক ঘটনাস্থলীলৈ প্ৰেৰণ কৰা নাই ফেচবুক নিৰ্ভৰ অসম চৰকাৰৰ শাসনত এনেকৈয়ে অন্নদাতাসকল এলাগী হৈ পৰিছে কৈ আছো অসমৰ লাখ লাখ কৃষকৰ কথা কিছুমাহ পূৰ্বে বানে ধুই নিয়া অসমৰ কৃষক সমাজ এইবাৰ সন্মুখীন হৈছে আন এক অভাৱনীয় বিপৰ্যয়ৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰষুণৰ অভাৱত পথাৰত মেলিছে চিৰাল ভাত মূৰে কপালত হাত দিছে লাখ লাখ কৃষকে কিন্তু কৃষকৰ সমস্যাই এতিয়াও চুব পৰা নাই অসম চৰকাৰক ৰাজ্যৰ ছয় জিলাত খৰাং সদৃশ পৰিস্থিতি কৃষি বিভাগৰ জৰুৰী বাৰ্তা দুৰ্যোগ প্ৰশমন বিভাগলৈ খৰাঙৰ কবলত পৰিছে 34,000 হেক্টৰ কৃষিভূমি কিন্তু ইমানৰ পাছতো গা লৰা নাই অসম চৰকাৰৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে খৰাং সদৃশ পৰিস্থিতি সৃষ্টি হোৱাৰ পাছতো মৌন হৈ আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিদ্ৰাৰ পৰা এতিয়াও সাৰ পোৱা নাই জলসিঞ্চন মন্ত্ৰী অশোক সিংঘাল লতাশিল থানাৰ ড্ৰাইভাৰ আচাৰ আচৰণৰ পৰা গৰ্ভৱতী মহিলাৰ পঞ্চামৃতলৈ সকলো বিষয়তে সদা তৎপৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকী কিন্তু মুখ্যমন্ত্ৰীগৰাকী নীৰৱ হৈ আছে অসমৰ লাখ লাখ কৃষকৰ সমস্যাৰ সন্দৰ্ভত কাৰণ ফেচবুকত এতিয়াও কৃষকে নিজৰ সমস্যাৰ কথা ট্ৰেণ্ডিং কৰাব পৰা নাই ফেচবুকত ট্ৰেণ্ডিং নোহোৱাৰ বাবেই বিজেপিয়ে পাহৰি গৈছে নিজৰ নিৰ্বাচনী প্ৰতিশ্ৰুতিৰ কথা 2016 চনৰ নিৰ্বাচনত বিজেপিৰ ভিছন ডকুমেণ্টৰ প্ৰতিশ্ৰুতি আছিল প্ৰতিডৰা কৃষিভূমিত জলসিঞ্চনৰ ব্যৱস্থা কৰা 2016ৰ পাছত 2021তো চৰকাৰ গঠন কৰিলে বিজেপি দলে বিজেপি দলৰ ছয় বছৰ জোৰা শাসনৰ পাছতো অসমৰ 90% কৃষিভূমিতেই নাই জলসিঞ্চনৰ ব্যৱস্থা অসমত আছে 13,283টা ক্ষুদ্ৰ জলসিঞ্চন প্ৰকল্প জলসিঞ্চন প্ৰকল্পৰ 9,203টাই বিকল গতিকে বিশ্লেষীন পৰিৱেশত অসমৰ কৃষকসকল কি সমস্যাৰ সন্মুখীন হৈ আছে সেয়া সহজেই অনুমেয় ইমানৰ পাছতো অসমৰ লাখ লাখ কৃষকৰ সমস্যাই ঢুকি পাব পৰা নাই অসম চৰকাৰক কৃষকৰ সমস্যা সমাধানত ব্যৰ্থ খেতিপথাৰত পানী যোগানত ব্যৰ্থ অসম চৰকাৰে ব্যৰ্থতা ঢাকিবলৈ এইবাৰ সহায় ল'বলগীয়া হ'ল অসম আৰক্ষীৰ এয়া আজিৰ গুৱাহাটীৰ দৃশ্য জলসিঞ্চন বিভাগৰ মুখ্য অভিযন্তাৰ কাৰ্যালয়ত শনিবাৰে দেখা গ'ল এই পৰিস্থিতি খৰাং পীড়িত কৃষকৰ সকাহ দিয়াৰ দাবীত চন পৰা মাটিত পানী যোগানৰ দাবীত জলসিঞ্চন বিভাগৰ মুখ্য অভিযন্তাক স্মাৰক পত্ৰ দিবলৈ গৈছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এটা প্ৰতিনিধি দলে তাৰ পাছত চানমাৰীত ৰাজপথত সৃষ্টি হ'ল এনে পৰিস্থিতিৰ স্মাৰক পত্ৰ গ্ৰহণ নকৰিলে জলসিঞ্চন বিভাগৰ অভিযন্তাই বন্ধ কৰি দিয়া হ'ল কাৰ্যালয়ৰ গেট তাৰ পাছত কৃষক মুক্তিৰ সদস্যৰ ওপৰত জঁপিয়াই পৰিল অসম আৰক্ষী এনেকৈ যেন আৰক্ষীৰ লাঠিৰ সহায়ত নিজৰ ব্যৰ্থতা আৰু অকমন্যতা ঢাকি ৰখাৰ অপচেষ্টা চলালে অসম চৰকাৰে আন্দোলন দমনৰ বাবে অসম চৰকাৰে ৰাজপথত যি তৎপৰতা দেখুৱালে তাৰ সামান্যতম তৎপৰতা যদি জলসিঞ্চন প্ৰকল্প কাৰ্যকৰী কৰিবলৈ দেখুৱালেহেঁতেন লাখ লাখ কৃষকে নিশ্চয় মূৰে কপালে হাত দিবলগীয়া নহ'লহেঁতেন